kali mana? Hello, welcome back to my YouTube channel. Aji mo esu anayna khorot, aro anayna tu apna loke khapule suni paye anayna mo logar hoy. Tai khor pray aji mo vlog tu start korisu. Aro aji ami ekhale jam, aro ko jam mo hai koi disu aro. Aro hai hase je mo aji friend or dia hoy. Tai nam tu Sunita, mo agor birthday vlog tu tai asile apna loke tai dekhi se apna loke mo sinagi korai disu tai logar. Sunita dia aji, gote ke ami log hoisu anayna khorot. Ya pray ulai mili jam. Moi anayna aro Jyotsna tin jani jam ami. Aro apunalokok log pam aro biyat ki ki hoy dekham apunalokok jiman paro. Chesta korim apunalokok dekhaboloi aro ekebare ulai mili apunalokok log pai asu. Eya etia ulai mili ready hoi golu. এতিয়া আমি বিয়াহি পালোহি আৰু দেখাই আছো আপোনালোকক সময় মেলি আৰু আমি বিয়া ঘৰ আহি পালোহি আৰু বিয়া হৈছিলে জৰহাটতে জৰহাটৰ উৰুলি বিবাহ ভৱনত আমি পালোহি এতিয়া তাৰ পিছত এতিয়া আমি সোমাই গৈ আছো আৰু এতিয়া কইনাক দেখাম আপোনালোকক এ আমাৰ কইনা ইমান মৰম লাগিছে চাওক লাইক বহুত ধুনিয়া লাগিছে দেখিবলে আমাৰ মৰম লগা কইনাজনী আপোনালোকে এবাৰ চাই লওক আৰু আপোনালোকে একেবাৰে হেখৰলৈকে চাই থাকিব এখন বিয়াখন মই আপোনালোকক দেখাম আৰু এখন নেপালী বিয়া হয় মই আগতে নেপালী বিয়া কেতিয়াও দেখা নাই কিন্তু লাস্টৰ লৈকে থাকি দৰা আহাৰ পাছত যিখিনি নিয়ম হেখিনি বহুত ভাল লাগিলে মোৰ গতিকে আপোনালোকে ভিডিওটো হেখৰলৈকে চাব কাৰণ দৰা আহাৰ পাছত যিখিনি নিয়ম হেখিনি আপোনালোকে যিখিনি নাই দেখা তেওঁলোকে চাব পাৰিব বহুত ভাল লাগিলে মোৰ আৰু আপোনালোকেও চাব পাৰিব আমাৰ খোৱা মেলা হৈ গ'ল এতিয়া আমি ইনি ওলাই আহিছো অকণমান
তিনিজনী নাচিছিলে, বহুত ধুনীয়াকৈ ডান্স কৰিছিলে। যিটো গানত ডান্স কৰিছিলে সেইটো গান যদি মই ইয়াত দি দিওঁ তেতিয়াহ'লে মোৰ চেনেলত কপিৰাইট লাগিব, সেইটো কাৰণে মই গানটো কাটি দিছোঁ। কিন্তু বহুত ভাল লাগিলে, নেপালী ছঙত নাচিছিলে। जिन्ना तू मेरा उन्नी मैं तेरी আৰুতিয়া অলপ পাছতে দৰা আহি পাবহি, গতিকে দৰা অহাৰ আগত যিখিনি নিয়ম সেই নিয়মখিনি কৰা হৈছে, এইখিনি ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। আৰু এতিয়া দৰা আহি পালেহি, আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু দৰা কেনেকৈ আদৰে, কেনেধৰণে কি কি কৰে সেইবিলাক চাই থাকিব। আৰু সেই গাড়ীখনতে দৰা আছে, ফুলেৰে সজাই তোলা হৈছে। এয়া আমাৰ দৰা গাড়ীৰ পৰা নামিছে।
মন মধু লগন উগল ধগল মন আজি তোমাতে মগন ভপিল নিজকে। এয়াই আছিলে আজিৰ বিয়াখন, ফ্ৰেণ্ডৰ বিয়া। আৰু লাষ্টত কেইখনমান ফটো দি দিছোঁ, আপোনালোকে চাই ল'ব। যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব। আৰু মোৰ চেনেলত যদি কোনোবা নতুন গৈ আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোক সকলোলৈকে বহুত বহুত ধন্যবাদ।